এটা শিহৰণকাৰী দৃশ্য দুই হাতত দুটা লোৰ হাকুটাৰে বিন্ধাই লৈছে এজন যুৱকে যুৱকজনৰ নাম হৈছে ভূপেন চন্দ্ৰ দাস ঘৰ হাজোৰ সকামতলিত এটাৰ পিছত আন এটা দুঃসাহসিক কাম কৰি গৈছে এই যুৱকজনে লক্ষ্য হৈছে ৰেকৰ্ড গঢ়া হয় এই যুৱকজনৰ মূল লক্ষ্যই হৈছে ৰেকৰ্ড গঢ়া ভূপেনে এইবাৰো ইণ্ডিয়া বুক অফ ৰেকৰ্ডছৰ গৰাকী হৈছে হাতৰ মঙহত বিন্ধাই লোৱা হাকুটাৰে তিনি মিনিটৰ অধিক সময় বাৰ কেজি ওজন দাঙি এই ৰেকৰ্ড গঢ়িবলৈ সক্ষম হয় ভূপেন ভূপেনক আজি হাজোৰ সাংবাদিকসকলে সম্বৰ্ধনা জ্ঞাপন কৰে পূৰ্বেও ৰাষ্ট্ৰীয় পৰ্যায়ত এনে দুঃসাহসিক ক্ৰীড়াৰ অনুষ্ঠানত ভাগ লৈছে ভূপেনে ইতিমধ্যে বিভিন্ন দুঃসাহসিক ক্ৰীড়াৰে ভূপেনে গঢ়িছে কেইবাটাও অভিলেখ ভূপেনক এতিয়া শুভেচ্ছাৰে উপচাৰিছে ভিন্নজনে বঙাইগাঁওত এ আই ডি এফৰ প্ৰতিবাদ বঙাইগাঁও জিলাৰ এটা সমষ্টিও এ আই ডি এফক এৰি নিদিয়াত ক্ষোভিত হৈছে এ আই ডি এফৰ কৰ্মীসকল যোগীঘোপাৰ বালাপৰা খেলপথাৰত এ আই ডি এফ কৰ্মীসকলে এখন সভা অনুষ্ঠিত কৰে এ আই ডি এফৰ সভাপতি বদৰুদ্দিন আজমলকে ধৰি কেন্দ্ৰীয় পৰ্যায়ৰ নেতাই ব্যাপক ধনৰ বিনিময়ত কংগ্ৰেছৰ লগত আসনৰ ভাগ বাটোৱাৰা কৰাৰ অভিযোগ কৰ্মীসকলৰ বিশেষকৈ দক্ষিণ অভয়াপুৰী সমষ্টিটো কংগ্ৰেছক এৰি দিয়াত ক্ষোভিত হৈ উঠিছে কৰ্মীসকল সমষ্টিটোত নিৰ্বাচনত কংগ্ৰেছে কোনো কাৰণতে জয়ী হ'ব নোৱাৰে কিয়নো কংগ্ৰেছক কোনো কাৰণতে সহযোগ নকৰে তাৰ পৰিৱৰ্তে নিৰ্দলীয় প্ৰাৰ্থী দিয়াৰ হুংকাৰ দিয়ে এ আই ডি এফ কৰ্মীসকলে সোমবাৰে নিশাৰে পৰা নিৰুদ্দেশ হৈ আছে মালিগাঁৱৰ পাণ্ডুঘাট নিবাসী অম্লান দাস নামৰ এজন লোক কিম্বাৰেলি কোম্পানীত কৰ্মৰত আছিল অম্লান দাস শৰাইঘাট দলঙৰ ওপৰত উদ্ধাৰ হৈছে অম্লান দাসৰ বাইকখন আনহাতে নদী আৰক্ষী অভিযানচলৰ ব্ৰহ্মপুত্ৰৰ পৰা উদ্ধাৰ হৈছে অম্লান দাসৰ লেপটপৰ বেগটো শোণিতপুৰৰ বালিপুৰাত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাহনৰ খুন্দাত দুই চাইকেল আৰোহী নিহত বালিপুৰাৰ কালনী বস্তিত সংঘটিত হয় এই দুৰ্ঘটনা চিনাক্ত হোৱা নাই নিহত দুই ব্যক্তিৰ পৰিচয় কংগ্ৰেছৰ টিকটক লৈ স্প্ৰিং ভেলী ৰিজৰ্টত সংঘটিত হোৱা ঘটনাক লৈ দুখিত কমলপুৰৰ কংগ্ৰেছীসকল স্প্ৰিং ভেলী ৰিজৰ্টত একাংশ কংগ্ৰেছ সমৰ্থকৰ আক্ৰমণৰ বলি হৈছিল কমলপুৰৰ পৰা টিকট প্ৰত্যাশী হৰিশ পাটোৱাৰী সেই ঘটনাৰ লগত কমলপুৰ সমষ্টিৰ অন্য এজন টিকট প্ৰত্যাশী কিশোৰ ভট্টৰ সমৰ্থক জড়িত থকাৰ অভিযোগ আনিছিল হৰিশ পাটোৱাৰীয়ে কিন্তু সেই ঘটনাৰ লগত কিশোৰ ভট্টৰ কোনো সম্পৰ্ক নথকাৰ কথা উল্লেখ কৰে কিশোৰৰ সমৰ্থকসকলে মানুহ আছে তেতিয়া তেওঁ গৈ মানে সোমাবৰ কাৰণে তেওঁ এটা যোজা চলাওঁতে তাত যি চিকুৰি আছে মানে চিকুৰি মানে ঠেলা মাৰাত তেওঁ মানে ছিটিকি পৰে তাৰপিছত আৰু মানে অন্য মানুহ তেওঁ তাত মানে ওপৰত জঁপিয়াই পৰে জঁপিয়াই মানে কি মানুহ ছিটকি পৰে তাত ছিটিকি পৰাৰ বিনিময়ত হয়তো তেওঁৰ কিবা জখম হ'ব বুলি আমি গম পাওঁ তাৰপিছত আমাৰ কংগ্ৰেছ কৰ্মীসকলে তেওঁ উঠাই এটা চিকিৎসাৰ কাৰণে এটা ব্যৱস্থা কৰে গতিকে এইখিনি মই জনাত তাত বাহিৰে আমাৰ কোনো আমাৰ কমলপুৰ সমষ্টিৰ কোনো কংগ্ৰেছ কৰ্মী তেওঁক আমাৰ মানে মানে হাত দিয়া নাই ৰঙিয়া আৰু কমলপুৰ সমষ্টিৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত কৰিবৰ বাবে সাজু হৈছে ৰঙিয়া মহকুমা প্ৰশাসন ভোটগ্ৰহণ কেন্দ্ৰৰ বাবে প্ৰিজাইডিং আৰু পলিং বিষয়ৰ প্ৰশিক্ষণ দিয়া হৈছে অভিজ্ঞ প্ৰশিক্ষকে শিক্ষক আৰু বিভিন্ন বিভাগৰ চৰকাৰী কৰ্মচাৰীক এই প্ৰশিক্ষণ প্ৰদান কৰিছে ৰঙিয়া আৰু কমলপুৰ সমষ্টিৰ বাবে প্ৰায় 700জনক পলিং আৰু প্ৰিজাইডিং বিষয়ৰ প্ৰশিক্ষণ দি থকা হৈছে প্ৰশিক্ষাৰ্থীসকলক কোভিড ভেকচিন প্ৰদান কৰা হৈছে বাইদেউজনে ভালেই শিকাইছে আৰু মোৰ কাৰণে এইটো সম্পূৰ্ণ নতুন এইবাৰ ফাৰ্ষ্ট টাইম মই টিচিং লাইনত অহাৰ পিছত এইবাৰ ফাৰ্ষ্ট টাইম মই টিচত দিলে তো এইখিনি দৰকাৰী হৈছে কেন পুলিং অফিচাৰ এজনৰ কি কি কাম হ'ব পাৰে ভিলেজ অফ ভোটিং চেণ্টাৰ তাত সেইখিনি শিকাই দিলে মানে প্ৰিলিমিনাৰী হিচাপত আজি দিছে আৰু হয়তো ফেজত দিব ট্ৰেইনিংটো এই ট্ৰেইনিংটো আপোনাৰ তিনিটাকৈ ট্ৰেইনিং দিয়া হ'ব এজন প্ৰিজাইডিং অফিচাৰে তিনিটাকৈ বা বেলেগ পলিং যিসমূহ পৰ্টেল আছে তেওঁসকলে তিনিদিন ট্ৰেইনিং ল'ব লাগিব আৰু প্ৰথম ছেশ্যনত ধৰক প্ৰথম আহিলে প্ৰিজাইডিং অফিচাৰ তাৰপিছত পলিং ফাৰ্ষ্ট পলিং ছেকেণ্ড পলিং থাৰ্ড ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতাক তীব্ৰ সমালোচনা ৰঙিয়া সমষ্টিৰ ৰাইজৰ দলৰ প্ৰাৰ্থী হৰেশ্বৰ বৰ্মনৰ ৰঙিয়াৰ বগৰীবাৰীত ভগ্ন মথাউৰি পৰিদৰ্শন কৰিবলৈ গৈ ভৱেশ কলিতাক সমালোচনা কৰে ৰাইজৰ দলৰ প্ৰাৰ্থী হৰেশ্বৰ বৰ্মনে ভৱেশ কলিতাই বহিৰাগত বনিয়াক অবৈধভাৱে কাম দি কমিছন লৈ কোটি পুতি হোৱাৰ অভিযোগ হৰেশ্বৰ বৰ্মনৰ
তেওঁর সতীর্থই সোশ্যাল মিডিয়া যোগে প্রকাশ করেছে, প্রশ্ন করেছে যে ভঙা সাইকেলের মালিক উমেশ কলিতাই কেন 200-300 কোটি টাকার 300 কোটি টাকার মালিক। আর আমি নিশ্চিতভাবে জানো তেওঁর বেতনের পয়া বৈধ ধনের পর 5টা বছর 300 কোটি টাকা কামাই করব নিশ্চিতভাবে। ইয়ার 95% এই কমিশনের পয়সা, এই বহিরাগত বনিয়ার পয়সা। তামুলপুরের নাগরিজুলির থকটি বিভাগের রাজব কাণ্ড, নাগরিজুলির কুম্ভিজার গাঁওয়ার প্রতিঘর লোকলে এমাহত আহিল 22,000 টাকা কই বিল, যার বাবে হাতে হাতে বিদ্যুতের বিল লই পথলে উলাই আহি শক্তি বিভাগ হাই হাই ধ্বনিরে উত্তাল প্রতিবাদ সাব্যস্ত করে। তদন্তর দাবিরে প্রতিবাদ সাব্যস্ত করে গাঁওখনের রাইজে তামুলপুরের শক্তি বিভাগের এনে কাণ্ড জ্ঞানহীনতার ক্ষোভিত হয়ে উঠিছে গাঁওবাসী। মাহত আইছে আপনার 2,582 টাকা, তার মাজত মই জানুয়ারি 2,000 টাকা বিল দিছো, এই মাহত আইছে অকস্মাত আহি ফেলে কইছে 4,815 টাকা আইছে। 150 টাকা হাজিরা করু হইতে আমি কেনকে দিব, আমার 5টা লড়া ছোৱালী আছে, এইটো খাম না আমি বিলটো দিবা যাম। এইটো মাহত হল 14,000 টাকা, ইমানখিনি বিল কিয় হল? কৃষ্ণা কৈছে যে মিটারত বলে মিনিটত বলে কিমান বলে জমা হয়ে আছে, সেই বিলখিনি মানে একলগতে ওলাই আহি। হ্যাঁ, 9,000 টাকা বিল আহে, এইটো কি এক মাহত? মরিয়নির বিধায়ক রূপজ্যোতি কুর্মীর মনোনয়ন দাখিল, বুলেটত শপতনিক উঠাই রূপজ্যোতি কুর্মীর মনোনয়ন পত্র দাখিল। মরিয়নির সমষ্টির কংগ্রেস প্রার্থী হয়েছে রূপজ্যোতি কুর্মী, তিতাবর মহকুমাধিপতির কার্যালয়ত আজি দাখিল করিলে মনোনয়ন পত্র। মনোনয়ন পত্র দাখিল করে তেও কয় যে মাতৃর সপন পূরণ করবলে বদ্ধপরিকর, তেওঁর কোনো শত্রু নাই, মুঠতে নির্বাচনত জয়ী হব, এই আত্মবিশ্বাস বিধায়ক রূপজ্যোতি কুর্মীর। এইবার মই আকো পুনৰ বহুত ভোটত জিকিম, এখানে মোৰ মা আধুৱা কাম কৰিব লাগে, বাকি মই কোন ৰাজনীতি দল কৰ কি মোৰ শত্ৰু এইবোৰ মিত্ৰ মই একো নাজানো, মই এটাই জানো ৰূপম কুৰ্মী মোৰ মা, মোৰ মাৰ আধুৱা কাম কৰিব লাগে, আৰু এই আধুৱা কাম কৰিবৰ কাৰণে মই আগবাঢ়ি আহিছিলোঁ। মৈনামাচী ৰাইজৰ মৰম আশীৰ্বাদ পাইছিলোঁ, ভোক লাগিলে ভাত খুৱাইছিল, কেতিয়াবা চাহ খাব মন গ'লে চাহ খুৱাইছিল, আশীৰ্বাদ দিছিল, মোক গালিও দিছিল, মৰমো কৰিছিল। মৈনী সমষ্টি ৰাইজৰ সেৱা কৰিব লাগে মোৰ মাৰ কাৰণে, মোৰ ইমানে কথা। ৰাইজৰ দলৰ লগত মোৰ চাগে মূল যুঁজখন হ'ব, আৰু বেলেগ কোনো দলৰ ইয়াত কোনো মানে ইয়াত মানে যুদ্ধৰ তালিকাতে নাই, তেওঁলোক বহুত তলত তেওঁলোক থাকিব। মই আগতে কেতিয়াবা 3,500, কেতিয়াবা 7,500, কেতিয়াবা 1,700 ভোটত জিকিছিলোঁ, এইবাৰ মই অনুমানিক প্ৰায় 8-10,000 ভোটত মই জিকিবলৈ গৈ আছোঁ। তেজপুৰত অশোক সিংঘালে দাখিল করে মনোনয়ন পত্র, ঢেকিয়াজুলি সমষ্টির বিজেপির প্রার্থী হয়েছে অশোক সিংঘাল, শোণিতপুর উপায়ুক্তর কার্যালয়ত অশোক সিংঘালে দাখিল করলে মনোনয়ন। কংগ্রেসের প্রার্থী প্রাণেশ্বর বসুমতারীও মনোনয়ন পত্র দাখিল করে, চতিয়া সমষ্টির প্রার্থী হয়েছে প্রাণেশ্বর বসুমতারী, দলীয় সমর্থকক লগত লৈ দাখিল করে মনোনয়ন পত্র। চাৰিওফালে বিজেপিৰ জয় জয়কাৰ, উত্তৰ পাৰ অসমৰ উত্তৰ পাৰৰ প্ৰতিটো ছিটত ভাৰতীয় জনতা পাৰ্টীৰ বিপুল ভোটত জয় হ'ব, জনাইৰ পৰা আৰম্ভ কৰি গোসাইগাঁওলৈ প্ৰত্যেকটো ছিটত ভাৰতীয় জনতা পাৰ্টীয়ে জয়লাভ কৰিব, মিত্ৰজোঁটে জয়লাভ কৰিব। কেজুলি সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক হিচাপে আমি কোনো ধৰণৰ বেলেগ চিন্তা নকৰি অকল উন্নয়নৰ কথা চিন্তা কৰিছোঁ, আৰু আমাৰ উন্নয়নক চাই আমাৰ ব্যৱহাৰৰ প্ৰতি আকৃষ্ট হৈ আজি প্ৰতি জাতি জনগোষ্ঠী, প্ৰত্যেকটো সমাজৰ ব্যক্তি, প্ৰত্যেকটো মানুহ আজি আমাৰ সমৰ্থনত ওলাই আহিছে, আৰু মই ভাবোঁ যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিটো কাম কৰি আছে এইটো অসমৰ ৰাইজক প্ৰেৰণা দিছে, আৰু সকলো মানুহ মোৰ লগত আছে। গুৱাহাটীৰ ৰাজীৱ ভৱনত কংগ্ৰেছ কৰ্মীৰ প্ৰতিবাদ, 3টা সমষ্টিৰ কংগ্ৰেছ কৰ্মীৰ প্ৰতিবাদত উত্তাল হ'ল ৰাজীৱ ভৱন। মনকাছৰ, পূব বিলাসীপাৰা আৰু গৌৰীপুৰৰ কংগ্ৰেছ কৰ্মীয়ে সাব্যস্ত কৰে প্ৰতিবাদ, নিজ দলৰ প্ৰাৰ্থীক টিকট দিয়াৰ দাবীত প্ৰতিবাদ মুখৰ হৈ উঠে তৃণমূল কৰ্মীসকল, হাতে হাতে বেনাৰ প্লে কাৰ্ড লৈ অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে কংগ্ৰেছ কৰ্মীসকলে। 3টাকৈ সমষ্টিৰ এইসকল তৃণমূল পৰ্যায়ৰ কৰ্মীয়ে নিজৰ দলৰ প্ৰাৰ্থীক টিকট দিয়াৰ দাবীত সাব্যস্ত কৰে এই প্ৰতিবাদ। আমি প্রতিবাদত বহিছো যে যদি প্রত্যেকজন বিধায়কে 2016 চনত যিসকল কংগ্রেসী বিধায়কে জয়ী হয়ে আছিল প্রত্যেককে সুযোগ দিয়া হব, কিয় মানকাছৰৰ বিধায়ক
ডক্টর মতিউর রহমান মন্ডলক এই নির্বাচনত সুযোগ দিয়া নহব তার প্রতিবাদত আমি আহিছো যেনেকুয়া বাগবর চেঙা হরুক্ষেত্রী জলেশ্বর এই সমষ্টি বিলাকত বন্ধুত্বমূলক প্রতিদ্বন্দ্বিতা করিবলৈ দিয়া হব মানকাসরত কিয় বন্ধুত্বমূলক প্রতিদ্বন্দ্বিতা করিবলৈ দিয়া নহব আমার এটাই দাবি মানকাসর সমষ্টিত বন্ধুত্বমূলক প্রতিদ্বন্দ্বিতা করিব দিব লাগিব যেহেতু মহাজোটত ইউডিএফৰ লগত পাঁচখন সমষ্টিত মিত্র বন্ধুত্বমূলক প্রতিদ্বন্দ্বিতা করিব আমি সেই কারণত উর্ধতন কর্তৃপক্ষক আমি বিনম্রতার অনুরোধ জানাইছো যে আমার গরিপুর সমষ্টিত তৃতীয় পর্যায়ত অনুষ্ঠিত হবলগীয়া নির্বাচনের বাবে 63 নম্বর চাপাগুড়ি সমষ্টির বাবে অখিল গগৈ নেতৃত্বাধীন রাজ্য দলে প্রার্থিত্ব দিছে সুজন দাসক ইতিমধ্যে সমষ্টিত ভোটযুদ্ধর বাবে সাজু হয়েছে রাজ্য দলের প্রক্ষেপিত প্রার্থী সুজন দাস বিগত বিধানসভা নির্বাচনত নির্দলীয়ভাবে প্রতিদ্বন্দ্বিতা করে 41,769 ভোট লাভেরে দ্বিতীয় স্থান পোৱা সুজন দাসে এইবার সমষ্টিটির অর্থনৈতিক দিক পরিবর্তনের বাবে কাম করিব বলে তেও জানিবলৈ দিয়ে বহু সংখ্যক সমর্থকক লগতৈ চাবুয়া সমষ্টির অগপর প্রার্থী পুনাকণ বৰুৱাই দাখিল করিলে মনোনয়ন একেদরে নাহরকটিয়া সমষ্টির অগপর প্রার্থী নরেন সোণোৱালেও দাখিল করিলে মনোনয়ন বন্ধুত্বমূলক প্রতিদ্বন্দ্বিতা কি বলে সোধাত হলঠেকত পড়িল নরেন সোণোৱাল মনোনয়নপত্র দাখিল করিলে মাহমরা সমষ্টির বিজেপির প্রার্থী যোগেন মহনে সহস্রাধিক দলীয় কর্মী সমর্থকক লগত লৈ যাত্রা করার প্রাক মুহূর্তত প্রদর্শন করা ঝুমুর দলের সুত্রে এপাক নাছিলে মন্ত্রী যোগেন মহনে নতুন রাজনৈতিক দলে সমষ্টিত কোনো প্রভাব নেপেলায় কংগ্রেস দলেই মূল প্রতিদ্বন্দ্বী হব আর যা বারতক এইবার অধিক ভোট ব্যবধানত জয়ী হব বলে মন্তব্য যোগেন মহনের মার্ঘেরিটার কংগ্রেসের প্রার্থী মনোরঞ্জন বরগোহাঁর মনোনয়নপত্র দাখিল মার্ঘেরিটার মহকুমা ডিপুটির কার্যালয়ত দাখিল করে মনোনয়নপত্র সমর্থকের এক বিশাল সমদলে পূর্বর প্রার্থিত্বর দাবিদার রুবুল গগৈ সঙ্গ দিয়ে মনোরঞ্জন বরগোহাঁই মার্ঘেরিটা সমষ্টিত এইবার নির্বাচনত মূল যুঁজখন অসম জাতীয় পরিষদ আর কংগ্রেসের মাজতেই হব লগতে বিরোধী দল বিজেপিকো দুর্বল বলে না ভাবি তিনিকুণিয়া প্রতিদ্বন্দ্বিতা হব বলে কয় কংগ্রেসের প্রার্থীগুলিয়ে 10,000 ভোটের ব্যবধানত এইবার জয় লাভ করব বলে মন্তব্য মনোরঞ্জন বরগোহাঁইর প্রথম পর্যায়ের নির্বাচনের বাবে মনোনয়ন দাখিল করার উদ্দেশ্যে সামগ্রী সমষ্টির ভারতীয় জনতা পার্টির মুখ্য কার্যালয়ের ভারতীয় জনতা পার্টির প্রক্ষেপিত নতুন প্রার্থী অনিল শইকীয়ার বিশাল রেলি প্রায় 20 সহস্রাধিক লোকে আদরি নিয়ে অনিল শইকীয়াক অনিল শইকীয়াক সঙ্গ দিয়ে মণি মাধব মহন্তই রকিবুল হুসেনের ভেটিত কপনি তুলি আগন্তুক নির্বাচনত সামগ্রীর পদুম ফুলাবলে সক্ষম হব বলে জানিব দিয়ে ভারতীয় জনতা পার্টির প্রক্ষেপিত প্রার্থী অনিল শইকীয়াই বরপেটাত নিশা এস এস টির তালাশী অভিযান বাগবর অভিমুখী এখন বলেরোর জব্দ করা হয় 19,55,000 টাকা বরপেটার জেল রোডত বরপেটার চক্র বিষয়ের নেতৃত্বত অভিযান চলাই বলেরো বাহনখনের জব্দ করে এই ধনখিনি বলেরো বাহনখনত থাকা আশরাফুল সিকদার সুবান আলী আর মফিদুল ইসলামের জব্দ করা হয় এই ধনখিনি টকার উৎস সন্দর্ভত কোনো নির্ভরযোগ্য তথ্য দাখিল করাত ব্যর্থ হওয়াত টকাখিনি বরপেটার কোষাগারত জমা রখা হয়েছে নির্বাচনত ভোটারক প্রভাবিত করার উদ্দেশ্যে অবৈধ ধনের সরবরাহ বন্ধ করার বাবে বরপেটা জেলা প্রশাসনে গ্রহণ করা তৎপরতার অংশ হিসাবে এই ধনখিনি জব্দ করা হয়েছে আর ইফালে নাহরকুটিয়ার জয়পুরত জব্দ বৃহৎ পরিমাণের ধন নির্বাচনের প্রাক্ষণত 7,95,000 টাকা জব্দ করা হয় নাহরকুটিয়ার জয়পুরত এস এস টিয়ে চলাইছিল তালাশী অভিযান এজন লোকের উদ্ধার করা হয় 4,95,000 টাকা অরুণাচল প্রদেশের খুনসারপা আনিছিল লোকজনে এই ধনখিনি আনহাতে একই স্থানতে এখন বাহনের 3,00,000 টাকা জব্দ করে জয়পুরের দেওমালি অভিমুখে গই আছিল বাহনখন কন্ডাক্টর কারণে যেটু চেকিং বহুয়া হয়েছিল সেই চেকিংত খুনসারপর আহি থাকতে
এজন মানুহৰ পৰা টকা 4,95,000 পোৱা হৈছে আৰু জয়পুৰৰ পৰা দৈমালী অভিমুখী এখন গাড়ীত টকা 3,00,000 পোৱা হৈছে বৰ্তমান সেইবিলাক চিজ কৰা হৈছে আৰু সেইবিলাক ট্ৰেজাৰী অফিচত আমি জমা দিম নাহৰকটীয়াৰ বালিমৰাত বিস্ফোৰক সামগ্ৰী উদ্ধাৰ বালিমৰাৰ বিকাশ তাঁতিৰ ঘৰৰ পৰা বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে হাপেখাটি অসম ৰাইফল 12 আৰু নাহৰকটীয়া আৰক্ষীৰ অভিযানত জব্দ কৰা আৰক্ষীৰ জালত বিকাশ তাঁতি নামৰ এজন লোক এই ঘটনাত জড়িত জয়পুৰৰ টিপাৰমৰ প্ৰণৱ গগৈক আটক ধৃত দুয়োকে সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে মাহেকীয়া লজ্জা নহয় মাহেকীয়া আমাৰ গৰ্ব এইটো এটা অতি গুৰুত্বপূৰ্ণ ৰাষ্ট্ৰীয় বিষয় সজাগতাৰ অভাৱৰ বলি হৈছে লক্ষ লক্ষ কন্যা সন্তান মাহেকীয়াৰ বিষয়টো পাঠ্যক্ৰমভুক্ত হোৱা উচিত এই আহ্বান জনালে গেষ্ট্ৰ কনচালটেণ্ট গেষ্ট্ৰ এণ্টেৰলজিষ্ট ডাক্তৰ মুকেশ আগৰৱালাই আহক আমি সকলোৱে অংশ লওঁ মাহেকীয়া প্ৰচেছটো যিটো আছে এইটো নৰ্মেল প্ৰচেছ হয় বেচিকেলি এইটো মানে যেতিয়া ছোৱালীবিলাকে এটা বয়স এটেইন কৰে ধৰক 13 বা 14 ইয়াৰ্ছ তেতিয়া সেইটো এটা নৰ্মেলি তেওঁলোকে মাহেকীয়াটো হয় সেইটোৰ কাৰণে কোনো আচৰিত হ'ব লগা কথা নাই এইটো যিকোনো টাইমত হ'ব পাৰে এতিয়া ধৰক কেতিয়াবা এনেকুৱা দেখা যায় যে এইটো স্কুলত গৈছে স্কুলত ছাডেনলি এইটো মাহেকীয়া প্ৰচেছটো ষ্টাৰ্ট হৈ যায় তেতিয়াহ'লে মানে ছোৱালীজনী হওক বা বাকীবিলাকে হওক মানে এটা ফিয়াৰ এটা ডেভেলপ কৰে মানে ভয় খাই যায় তেনেকুৱাটো ভয় খাব লগা কোনো ইভেণ্টছ নহয় এইটো এবনৰ্মেল প্ৰচেছ নহয় এইটো নৰ্মেল মানে এইটো নৰ্মেল এটা বয়সত এইটো ডেভেলপ হ'বই চবৰ কাৰণে সেইটো কাৰণে যদি আগৰ পৰাই তেওঁলোকে যদি অলপ ইনফৰ্মেশ্যন মানে মানে জ্ঞানটো থাকে যে মাহেকীয়া প্ৰচেছটো এইটো বয়সত এনেকুৱা হ'ব পাৰে তাতে কি একজেক্টলি হয় সেইটো মানে ইনফৰ্মেশ্যনটো ধৰক তেওঁ ঘৰৰ মানে মাকৰ ফালৰ পৰা বা টিচাৰৰ ফালৰ পৰা যদি আগৰ পৰা অলপমান মানে জনা যায় তেতিয়াহ'লে তেতিয়া এইটো ছাডেনলি ডেভেলপ কৰিব তেতিয়াহ'লে সেইটো সেই ভয় ভাৱটো নাথাকিব মানুহ এটা বেলেগ বেলেগ ষ্টেজৰ পৰা আগবাঢ়ি যায় যেনেকৈ এটা চিলড্ৰেনৰ পৰা এডলচেণ্ট পিৰিয়ড বুলি কয় তাৰপিছত এডাল্টহুড হ'ব তাৰপিছত বুঢ়া বয়সত যাব কিছুমান হৰ্মনেল চেঞ্জেছৰ কাৰণে এইবিলাক নৰ্মেল প্ৰচেছ যিটো ছোৱালীবিলাকে মানে বহন কৰিব লগা হয় মেইনলি ইম্পৰ্টেণ্ট আছে যে মানে চবে মানে যেতিয়া হাইজিনটো যাতে মেইনটেইন হয় সেইটো মেইনটেইন কৰিব লগা হয় আৰু সেইটোৰ বিষয়ে অলপমান জ্ঞানটো যদি আগৰ পৰাই যদি মানে পোৱা যায় মাকৰ ফালৰ পৰা বা স্কুলতো যদি এই কেৰিকুলামত যদি এই বস্তুটো ইনক্লুড কৰা যায় তেতিয়াহ'লে সেই মানে যিটো এটা মানে ফেয়াৰ এটা ডেভেলপ হয় সেইটোৰ পৰা আমি প্ৰিভেণ্ট কৰিব পৰা যায় চ' মই ভাবোঁ যে এইটো এটা গুড ইনিচিয়েটিভ যিটো নেটৱৰ্ক 18 লৈছে এই পিৰিয়ড অফ প্ৰাইড এক স্বচ্ছ সোচ কংগ্ৰেছৰ পৰা পদত্যাগ সাধাৰণ সম্পাদক কল্যাণ গগৈৰ শিৱসাগৰ সমষ্টিৰ প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হৈছিল গগৈ সোমবাৰে জিতেন্দ্ৰ সিঙৰ লগত বৈঠকতো বহিছিল গগৈ বিজেপিত যোগ দিয়াৰ সম্ভাৱনা আছে কল্যাণ গগৈৰ এই মুহূৰ্তৰ ব্ৰেকিং নিউজ কংগ্ৰেছৰ পৰা পদত্যাগ সাধাৰণ সম্পাদক কল্যাণ গগৈৰ শাসক বিৰোধী উভয় শিবিৰতে এতিয়া মুকলি বিদ্ৰোহ অব্যাহত আছে দল ত্যাগৰ জোৱাৰ আৰু অন্য দলত যোগদানৰ জোৱাৰ অব্যাহত আছে শেহতীয়াকৈ পুনৰ বিতুষ্ট হৈছে কংগ্ৰেছৰ ভিতৰচৰাত সাধাৰণ সম্পাদক পদ ত্যাগ কৰিলে কল্যাণ গগৈয়ে শিৱসাগৰ সমষ্টিৰ প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হৈছিল গগৈ তাৰ পিছতো সোমবাৰে জিতেন্দ্ৰ সিঙৰ লগত বৈঠকতো বহিছিল কল্যাণ গগৈয়ে আৰু শেহতীয়াকৈ বিজেপিত যোগ দিয়াৰ সম্ভাৱনা আছে কল্যাণ গগৈৰ ৰায়পুৰত অনুষ্ঠিত হৈ থকা ৰোড ছেফটি ৱৰ্ল্ড T20 ক্ৰিকেট ছিৰিজত দক্ষিণ আফ্ৰিকা লিজেণ্ডক 9 উইকেটত পৰাস্ত কৰে শ্ৰীলংকা লিজেণ্ডে প্ৰথমে শ্ৰীলংকাৰ বোলাৰসকলে চমকপ্ৰদ প্ৰদৰ্শন কৰে পিছত শ্ৰীলংকাৰ অধিনায়ক তিলক ৰত্নে দিলছানৰ অপৰাজিত অৰ্ধশতকৰ সহায়ত নিজৰ দলক জয়ী কৰোৱায় ৰোড ছেফটি ক্ৰিকেট ৱৰ্ল্ড ছিৰিজ দক্ষিণ আফ্ৰিকাক পৰাজিত কৰিলে শ্ৰীলংকা লিজেণ্ডে 9 উইকেটত জয়ী শ্ৰীলংকা লিজেণ্ড 89 ৰাণতে ইনিংছ সামৰিলে দক্ষিণ আফ্ৰিকাই জয়ৰ বাবে শ্ৰীলংকাৰ প্ৰয়োজন আছিল 90 ৰাণৰ এটা উইকেটৰ বিনিময়ত 92 ৰাণ সংগ্ৰহ শ্ৰীলংকা লিজেণ্ডৰ
ऐसा लग नहीं रहा था कि बाउंड्री पर जाएगी ये बॉल। आउटफील्ड हालांकि तेज है लेकिन कई बार ऐसा होता है कि बैट्समैन অপরাজিত হৈ দিলশানে সংগ্ৰহ কৰে পঞ্চাশ ৰাণ। থাৰাংগাৰ বেটৰ পৰা আহে সাতাইশ ৰাণ, আঠ ৰাণ সংগ্ৰহ কৰিয়ে আউট সনত জয়সূৰ্য। তিলক ৰত্নে দিলশানৰ বিস্ফোৰক ইনিংছ। শ্ৰীলংকান বলাৰৰ সন্মুখত নটখিৰ কৰিলে দক্ষিণ আফ্ৰিকাৰ বেটছমেনে। তিলক ৰত্নে দিলশানৰ বিস্ফোৰক ইনিংছ আৰু শ্ৰীলংকান বলাৰৰ সুন্দৰ প্ৰদৰ্শনৰ ফলত দক্ষিণ আফ্ৰিকাৰ লিজেণ্ডক ন উইকেটত পৰাস্ত কৰে শ্ৰীলংকা লিজেণ্ডে। খেলখনত প্ৰথমে শ্ৰীলংকাৰ বলাৰসকলে চমকপ্ৰদ প্ৰদৰ্শন কৰে। দক্ষিণ আফ্ৰিকাই ঊনৈছ অভাৰত মাত্ৰ ঊনানব্বৈ ৰাণে সংগ্ৰহ কৰিবলৈ সক্ষম হয়। শ্ৰীলংকাৰ হৈ সনত জয়সূৰ্য, ৰংগনা হেৰাট আৰু কুলাচেকেৰাই দুটাকৈ উইকেট দখল কৰে। দক্ষিণ আফ্ৰিকাৰ হৈ পুটিকে সৰ্বাধিক ঊনচল্লিশ ৰাণ সংগ্ৰহ কৰে। বাকী দক্ষিণ আফ্ৰিকাৰ নগৰাকী খেলুৱৈয়ে দহকৰ ঘৰেই অতিক্ৰম কৰিব নোৱাৰিলে। নব্বৈ ৰাণৰ লক্ষ্যৰে খেলপথাৰত নমা শ্ৰীলংকাৰ দলে অপেনাৰ তিলক ৰত্নে দিলশানৰ বিস্ফোৰক ইনিংছৰ সহায়ত সুন্দৰ আৰম্ভণি কৰে। কিন্তু দিলশানৰ সহযোগী অপেনাৰ সনত জয়সূৰ্য আঠান কৰি আউট হয়। পিছত উপুল থাৰাংগাই দিলশানৰ সৈতে ইনিংছ আগুৱাই নিয়ে। সাতাইশ ৰাণ সংগ্ৰহ কৰি অপৰাজিত হৈ ৰয় উপুল থাৰাংগা। দিলশানে সাতটা ফ'ৰৰ সহায়ত চল্লিছটা বলত পঞ্চাছ ৰাণ সংগ্ৰহ কৰে। শ্ৰীলংকাৰ লিজেণ্ডে চৈধ্য অভাৰতে বিৰান্নব্বৈ ৰাণ সংগ্ৰহ কৰি খেলখনত জয়ী হয়। ৰহাত অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী উৎপল বনিয়াক উষ্ম আদৰণি। এ জে পিৰ প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছতে সোমবাৰে বিয়লি ৰহাত উপস্থিত হোৱাৰ লগে লগে দলীয় নেতা কৰ্মীসকলৰ লগতে সমষ্টিবাসী ৰাইজে বিপুল আদৰণি জনাই উৎপল বনিয়া। যিমান মৰম পাইছোঁ সেই মৰমৰ কাৰণে মই আগবাঢ়ি আহিছোঁ আৰু আশা কৰিছোঁ অনাগত দিনত ৰাইজে সম্পূৰ্ণ মোক সঁহাৰি জনাব। আৰু দুহেজাৰ এইবাৰ যিটো আমাৰ ইলেকশ্যন, সেই ইলেকশ্যনত সমগ্ৰ অসমতে নীলিম আকাশৰ পতাকাটো উৰিবই আৰু ৰহাতো এখন নীলিম আকাশৰ পতাকা। আৰু ইয়াৰে সৈতে সময় হ'ল আজিৰ বিয়লি হেডলাইনছৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। বেবি চোৱা, হেলদি কম্পিটিশনত আমি এজন আনজনৰ পাৰ্টনাৰ আৰু আমাৰ হেল্থ পাৰ্টনাৰ হ'ল লাইট হলিক্স জিৰ' এডেড চুগাৰ হাই প্ৰটিন এক্টিভ লাইফ। কুমাৰ ইঞ্জিনিয়াৰিঙে আগবঢ়াইছে ইজি ফাইনেন্সত দুচকীয়া ট্ৰেক্টৰ, মূল্য দুই লাখ পাঁচ হাজাৰ টকা, ডাউন পে'মেণ্ট মাত্ৰ পঁচাশী হাজাৰ। Sixteen channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers, India's largest news network, News 18 Network. Channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers, India's largest news network, News 18 Network. Channels, 15 languages, 26 states,
1200 plus reporters, 66.9 crore viewers, India's largest news network, News 18 Network.